নমস্কাৰ বন্ধুসকল, শৰত কৌশিক জুডিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল আছে এটা চেলাৰৰ লগত কিছুমান পাপি। ফাৰ্ষ্ট যিটো দেখিছে জাৰ্মান স্পিটছৰ পাপি হয়, হেল্ডি পাপি হয়, এক্টিভ পাপি হয় আৰু গুৱাহাটীত এভেইলেবল আছে। গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাৰ কথ চাওক, বহুত বেছি ধুনীয়া হয়। মেল ফিমেল বহুত পাপি এভেইলেবল আছে আৰু প্ৰাইচ আছে। কাৰণ ডাইৰেক্টলি চেলাৰ কথা পাতক, আপোনাক গোটেইখিনি মানে কৈ দিব। গুৱাহাটীত কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল হ'ব আৰু আপুনি অসমৰ যিকোনো জেগাৰ পৰা বহুত ধুনীয়াকৈ এডপ্ট কৰিব পাৰিব। চ' লাগে থাকিলে কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। নেক্সট এভেইলেবল আছে ছেম চেলাৰৰ লগতে বিগেলৰ পাপি এটা, বহুত ধুনীয়া হেল্থৰ গঠৰ হেভি বনৰ বিগেলৰ পাপি হয়। আপোনালোকে দেখিছে বহুত বেছি এক্টিভ হেল্ডি হয় আৰু গুৱাহাটীৰ এখেতৰ গুৱাহাটীত কেনেল আছে। আপুনি কথা পাতি ল'ব, কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। নিজে ঘৰত ব্ৰিড কৰে, চ' নিজে ব্ৰিড কৰা পাপি যিহেতু বহুত বেছি ভাল হেল্থত, গ্ৰথত, কোৱালিটি কালাৰত পাব পাপি। চ' লগা থাকিলে কথা পাতক আৰু ব্ৰিডাৰ প্ৰাইজতে গোটেই পাপি এভেইলেবল হৈ যাব। চ' ধুনীয়া হেল্থৰ গ্ৰথৰ আছে, প্ৰাইচটো মোটামুটি 15,000 ওচৰাচৰি বুলি ধৰিব পাৰে। নেক্সট বন্ধুসকল, আৰু এটা ধুনীয়া ব্ৰিড তেওঁৰ লগতে এভেইলেবল আছে চেমচেলাৰ লগত গুৱাহাটীত। চাইজ, হেল্থ, গ্ৰথ, কালাৰ চাই আছে। চিটজুৰ পাপি হয়, 100% পিয়'ৰ কোৱালিটি হয়। নিজৰ ঘৰতে ব্ৰিড কৰা হয়, ধৰক 16,000 মানৰ ওচৰাচৰি প্ৰাইজ আছে। মেল ফিমেলৰ ছেম প্ৰাইজে আছে আৰু গুৱাহাটীৰ লগতে সম্পূৰ্ণ অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' যদি বিচাৰিছে ব্ৰিডাৰ প্ৰাইজত, ডাইৰেক্ট ব্ৰিডাৰৰ পৰা এডপ্ট কৰাৰ কাৰণে চিটজুৰ দৰে ব্ৰিড চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইলছ ইয়াৰ বিষয়ে ল'ব পাৰিব।